নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম এল পি আৰু ইউ পিৰ ক্ষেত্ৰত ডকুমেণ্ট ভেৰিফিকেশ্যন কেতিয়া আৰম্ভ হ'ব অথবা নতুন চিট এটৰ কাৰণে প'ৰ্টেল পুনৰবাৰ খুলি দিব নেকি আপোনালোকৰ বহুতেই এই বিষয়ত কমেণ্টত সুধি আছিল মূলতঃ আজি এই দুটা বিষয়ক লৈ আমি আলোচনা কৰিম প্ৰথমে আমি আলোচনা কৰিম যে প'ৰ্টেল পুনৰ খুলি দিব নেকি বিভিন্নজনে গৈ ডি ডাবল ই অফিচত যিসকলে নতুনকৈ চিট এড পাছ কৰিছে তেওঁলোকে আবেদন জনাইছিল কিন্তু ডি ডাবল ইৰ ফালৰ পৰা প'ৰ্টেল পুনৰ খুলি দিয়াৰ কোনো সুদুত্তৰ দিয়া হওয়া নাই গতিকে পর্টেল পুনৰ খুলি দিয়াৰ সম্ভাৱনা খুব কম আছে এতিয়া আমি দ্বিতীয়তে আলোচনা কৰিম যে ডকুমেন্ট কেতিয়াৰ পৰা আৰম্ভ হব বিগত বৰ্ষসমূহত যদি চাওঁ যে ডকুমেন্ট কাৰণে কারণে লাষ্ট ডেট হৈ যোৱাৰ অনলাইন করার লাষ্ট ডেট যোৱাৰ যার তিন দিনৰ পিছতেই ডকুমেণ্ট ভেরিফিকেশনের কাৰণে নোটিফিকেশন ওলাই কিন্তু এইবাৰ তাৰ কিছু ব্যতিক্ৰম হৈছে এই ক্ষেত্ৰত বহুতে ভয় খাইছে যে যদি পলম হৈ গৈ থাকে ইলেকশ্যনৰ অধিসূচনা আহি যাব নেকি কিন্তু এটা কথা ধৰিব পাৰি যে ডি ডাব্লিউ অফিচত যিমানসকলে গৈ খবৰ কৰিছে তেওঁলোকক যে সোনকালেই ওলাব বুলি তেওঁলোকে কৈছে কিন্তু এনেধৰণৰ হয়তো হ'ব পাৰে যে ফেব্ৰুৱাৰীৰ শেষৰ ফালে সাতাইছ আঠাইছত হয়তো নটিফিকেশ্যন ওলাব আৰু মাৰ্চৰ আৰম্ভণিৰ পৰাই হ'ব পাৰে অথবা আঠাইছ ঊনত্ৰিছ তাৰিখৰ পৰাও ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব পাৰে আপোনালোকে ইতিমধ্যেই গম পাইছে যে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে যিসকলে পূৰ্বৰ বছৰত আবেদন কৰিছে তেওঁলোকে গম পায় যে কেইবাটাও পৰ্যায়ত তেওঁলোকে হয় ডকুমেণ্ট ভেৰিফিকেশ্যন তেওঁলোকে কৰে গতিকে কিছুমান কাৰিকৰী তেওঁলোকৰ কাম থাকে গতিকে এতিয়া তেৰ তাৰিখৰ পিছত যিহেতু অনলাইনৰ কাম সম্পূৰ্ণ হ'ল যদি ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত তেওঁলোক আগবাঢ়িছে সেইকাৰণে তেওঁলোকে কিছু সময় লৈছে যথেষ্ট সংখ্যক প্ৰাৰ্থী যিহেতু আবেদন কৰিছে আৰু তেওঁলোকৰ মাজত কেটেগৰী ৱাইজ তেওঁলোকে সেইখিনি শৃংখলাবদ্ধভাৱে তেওঁলোকে লিষ্টটো উলিয়াবৰ কাৰণে কিছু সময় লয় গতিকে আপোনালোকে নিশ্চিন্ত থাকক এই মাহৰ শেষৰ ফালে পৰা ডকুমেণ্ট ভেৰিফিকেশ্যন অথবা মাৰ্চৰ একেবাৰে আৰম্ভণিৰ পৰাই ডকুমেণ্ট ভেৰিফিকেশ্যন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে হয়তো এই মাহ এই মাহৰ শেষৰ ফালেই নটিফিকেশ্যন ওলাব বা শেষৰ দুইদিনত আৰম্ভ হৈ যোৱাৰ সম্ভাৱনা আছে নহ'লে মাৰ্চৰ এক তাৰিখ দুই তাৰিখৰ পৰা হ'ব আৰু বহুতেই ভাবিছে যে ইলেকশ্যনৰ অধিসূচনা আহিব নেকি ইলেকশ্যনৰ অধিচনা এতিয়া এতিয়াই অহাৰ সম্ভাৱনা নাই আহিলেও মাৰ্চৰ দহ তাৰিখৰ পিছৰ পৰা দহ তাৰিখৰ আশে পাশেহে আহিব তাৰ আগতেই ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰায় আৰম্ভ হৈ প্ৰথম পৰ্যায়ৰ শেষ হোৱাৰ পৰ্যায়লৈ যাব গতিকে কামটো আৰম্ভ হৈ যোৱাৰ পিছত ইলেকশ্যনৰ অধিচনা আহিলেও কোনো সুবিধা নহ'ব গতিকে আপোনালোকৰ মাজৰ কমেণ্টৰ পৰা এইকেইটা কথা আজি আমি আলোচনা কৰিলোঁ আপোনালোক নিশ্চিন্ত থাকক অতি সোনকালেই এই বিষয়ত ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে নটিফিকেশ্যন ওলাব আৰু প্ৰথমবাৰৰখনে চেনেলটো চাইছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ